এখন ব্লেংকেট এতিয়া মই মেচিনত ভৰাই দিছোঁ। পাতল হয় এচি ব্লেংকেট। এতিয়া এইখন এতিয়া মই মেচিনত ভৰাই দিছোঁ আৰু এইফালে পানী দি আজি ব্লেংকেট এতিয়া দি দিছোঁ, পানী খুলি দিছোঁ, চাৰ্ফ দি দিছোঁ আৰু এতিয়া মই অন কৰি দিছোঁ আৰু মই এতিয়া ইয়ালৈ দি দিছোঁ, চব ব্লেংকেটলৈ দি দিছোঁ, তেতিয়া ধুবলৈ ভাল হয়। আৰু এতিয়া ষ্টাৰ্ট কৰি দিছোঁ, এতিয়া পানী নিজে ল'ব কৰি দিছোঁ। তো এতিয়া এইখিনি ছেটিং মিলাই মই থৈ দিছোঁ আৰু একদম নিজে নিজে কম্বল হৈ উঠিব। এখন এতিয়া ধুইছোঁ আৰু এখন ধুম। আৰু এতিয়া ব'লকচোন শুই উঠিয়ে চিধাই ব্লেংকেটখন ধুই লৈছোঁ আৰু এতিয়া পাকঘৰলৈ সোমাই আহি এতিয়া চাহ একাপ বনাই খাই লওঁ। তাৰ কাৰণে পানী অলপ গৰম কৰি লৈছোঁ। টেবলেট পিচ আছে আৰু চিকেন বেছি নহয় অলপ আছিলে, অকণমান বনাই দিছোঁ দুপৰীয়া সাজলে বুলি। আৰু এতিয়া দেৰিয়ে হৈ গৈছিলেগৈ যিহেতু কাম বহুতখিনি হ'ল, কাম চাম কৰি মেলি সেয়া। আৰু এখন একদম মোৰ ইউটিউব চেনেল আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এয়া গা পা ধুই আজৰি হৈ ল'লোঁ, বহুত কাম কৰিলোঁ। ভাত বনাওঁতে 1টাই বাজি গ'ল, দেৰিয়ে হৈ গ'লগৈ আৰু হাজবেণ্ডো নাই, ডিউটি গৈছে। তো অকলে অকলে বোলো ভালেই পালোঁ, ভাতটো দেৰিকৈ বনালেও একো আপত্তি নাই। তো এতিয়া সেইকাৰণে দেৰি হ'লগৈ, ভাত বনাই আছোঁ আৰু লগতে ঘৰখন অকণমান সামৰি সুতৰি ল'লোঁ। আপোনালোকে ঠাণ্ডা কাপোৰবিলাক উলিয়ালেনে? মই গোটেইখিনি উলিয়াইছোঁ, একেবাৰে ধুনীয়াকৈ ধুই পখালি একদম মুখতে পোৱাকৈ থৈ দিম আৰু ঠাণ্ডা আহিলে ফটাফট পিন্ধিব পৰাকৈ। সেইখিনি কামো কৰি ল'লোঁ আৰু দেৱালীও আহিছে, ঘৰ চৰ চাফা কৰি ল'লোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। নতুন কোনোবা সদস্য চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া ব'লকচোন বাকীখিনি কি কৰি আছোঁ কি নাই সকলোখিনি দেখাই থাকিম, ব'লক। এইখিনি এখন আজি ব্লেংকেট নতুনকৈ উলিয়াই লৈছোঁ। এখন ধোবা তাত ধুৱাই মেলি আনি থৈছিলোঁ, ভৰাই থৈছিলোঁ। আজি এখন উলিয়াইছোঁ আৰু সৰু সৰুকেইখন ভৰাই দিম, যিহেতু মই হাতেৰে ঘৰতে মেচিনতে নিজে ধুইছোঁ। ধোবা তাত দিব গ'লে কি হয় 300 লৈ এনেই মানে 2-3 দিন তাত থাকি যায়, সৰু সৰু তাত নিজে ধুই ল'লোঁ। তো এইখিনি এতিয়া দেখিছেনে, এসোপা জাপি লওঁ আৰু এইফালে গৰম কাপোৰ এইখিনিৰ পৰা ৰ'দৰ পৰা আনি থৈছোঁ, সেইখিনি একেবাৰে ধুনীয়াকৈ সামৰি সুতৰি লওঁ। গৰম পেণ্ট কাপোৰ চব উলিয়ালোঁ। তো আপোনালোকে উলিয়াইছেনে নাই লোৱা, ৰেডি কৰিছেনে নাই কৰা, সকলোখিনি কমেণ্ট কৰি জনাব। আচলতে এইখিনি মানে ইমান দিগদাৰ হৈ যায় মানে কাপোৰখিনি ভৰোৱা হেৰি কৰা গোটেইখিনি সামৰি সুতৰি। তো অলপ অলপকৈ ধুনীয়াকৈ জাপি জাপি এতিয়া থৈ দিম ধুনীয়াকৈ। যেতিয়া ঠাণ্ডাটো বেছি পৰিব তেতিয়া আকৌ ডিভান খুলি হেৰি কৰি থাকিব নাই আৰু অলপ আগতীয়াকৈ সামৰি সুতৰি থৈছোঁ। এইফালে মিক্সাৰ জাৰ এটা লৈ লৈছোঁ আৰু এইফালে মই একদম আদা ৰচুন ধুনীয়াকৈ গুচাই পিনে এতিয়া মিক্সিত মাৰি ল'ম। আচলতে আমি সদায় মানে কেতিয়াবা লৰালৰি হয়, আদা ৰচুন গুচোৱা কিবা কৰা টাইমখিনি বহুত যায়গৈ। সেইকাৰণে ফ্ৰী থাকোঁতে কি কৰিব লাগে, আদা ৰচুনখিনি এনেকৈ ধুনীয়াকৈ মিক্সিত মাৰি পিনে যদি ধুনীয়াকৈ চিচাৰ বৈয়ামত ভৰাই থৈ দিয়ে, মাছ আনক মাংস আনক বা বেলেগ কিবা চব্জিত দিয়ক, কোনো টেনশ্যন নাই। ফ্ৰিজৰ পৰা উলিয়াব লাগে আৰু চব্জিত দি দিব লাগে। গতিকে মই আজি এইখিনি ৰেডি কৰি থৈছোঁ, আপোনালোকৰো সুবিধা হ'ব। কেতিয়াবা এনে ৰ'বা দিম, আপোনালোকৰো সুবিধা হ'ব। গতিকে এতিয়া এইখিনি মিক্সিত মাৰি লওঁ ব'লকচোন। এইটো এতিয়া মই ৰেডি কৰি ল'লোঁ, এতিয়া মই এইটো মিক্সিত মাৰি লওঁ আৰু ইয়াৰ যিখিনি পেষ্ট বনিব সেইখিনি মই ধুনীয়াকৈ কণ্টেইনাৰ এটাত ভৰাই পিনে ফ্ৰিজত থৈ দিম, যিহেতু মোৰ কামটো ইজি হৈ থাকিব। গতিকে আপোনালোকেও তেনেকৈ কৰিব, একদম সহজ। আজৰি সময়ততো কেতিয়াবা অকণমান সময় আজৰি পোৱা যায়, সেইকণ সময়তে এইখিনি ৰেডি কৰি ল'লে পিছত ফটককৈ কিবা এটা ৰেডি কৰিব পৰা হৈ যায়। তো গোটেইখিনি মই মিক্সিত মাৰি লওঁ। ইমান ধুনীয়াকৈ পেষ্ট বনি গ'ল আৰু এতিয়া মই এটা সৰু কণ্টেইনাৰত ভৰাই থৈ দিছোঁ আৰু এইটো মই ফ্ৰিজত ভৰাই থৈ দিম। তাৰপিছতে আৰু ইউজ কৰি থাকিম আৰু এইটো পদ্ধতি আপোনালোকেও ট্ৰাই কৰিব পাৰে। মই সেইকাৰণে ধুনীয়াকৈ দেখাই দিছোঁ, ইমান ধুনীয়াকৈ পেষ্টটো বনি গ'ল চাওক। এয়া এতিয়া মই ৰেডি কৰি লৈছোঁ গোটেইখিনি ধুনীয়াকৈ ইয়াত ভৰাই এইটো সাফুটো মাৰি এনেকৈ বেকা কৰি সেইটো সাফুটো মাৰি পিনে মই এতিয়া ফ্ৰিজত ধুনীয়াকৈ থৈ দিম। বাৰীতে আছিলে হালধি পাত, আপোনালোকৰ আগৰ ভিডিঅ' দেখাইছিলোঁ যে হালধি পাত, আৰু এই হালধি পাতত মাছ পাতত দিলে খাই বহুত টেষ্টি লাগে। গতিকে বাৰীৰ পৰা এখন লৈ আহিছোঁ, আহকচোন কেনেকৈ মই মাছ আছে মই কেনেকৈ পাতত দিওঁ, গেছতে পাতত দিম দেখাওঁ। এইখন অকণমান এনেকৈ লেৰেলাই লৈছোঁ, তেতিয়া অকণমান মানে পেকিং কৰিবৰ কাৰণে সুবিধা হয়। এই কলপাতখন দেখিছেনে, একদম অকণমান লেৰেলাই দিলোঁ, একেবাৰে অকণমানি হৈ থাকিলে বাৰু একো নাই। মোৰ মাছটো বেছি নাছিলে, অকণমান মাছ, তো সেইকাৰণে মই এই সৰু মাছকেইটা মই এনেকৈ পাতখনত দি দিছোঁ। ইয়াতে নিমখ হালধি সানি থোৱা আছিলে, আকৌ ধুনীয়াকৈ সানি ল'লোঁ মই ধুনীয়াকৈ। এতিয়া পাতখন যিহেতু অকণমান সৰু হৈছে, পেকিং কৰোঁতে অকণমান দিগদাৰ হ'ব পাৰে, সেইকাৰণে মই এয়া অকণমান থেতালি থৈছোঁ আদা আৰু ৰচুন দি দিছোঁ। এনেকৈ গেছতে মই ইয়াত পাতত দিম আৰু শ্লাইচ কৰি দিছোঁ এই আদা
অকণমান বেছি আদা দিলে ভাল নালাগে খাই আৰু মই জলকীয়া বৰ্তমান বেছি দিয়া নাই এয়া 3টা দি দিছোঁ কেঁচা জলকীয়া আৰু এতিয়া মই ইয়াত অকণমান তেল দি দিওঁ অকণমান মিঠাতেল দি দিছোঁ হালধি পাতত মাহঁতে কয় মানে হালধি পাতত দিলে মানে খাই বহুত টেষ্ট লাগে বোলে পাতত দিয়া মাছ চ' আজি ময়ো ট্ৰাই কৰোঁ বুলি লৈছোঁ এয়া তো এতিয়া এইটো পেকিংটো কৰি লওঁ মানে পাতখিলা তিনি সৰু হৈছে আৰু এক্সট্ৰাকৈ মই পাত আনি থৈছিলোঁ তো সেইখিনিও দিব লাগিবগৈ তাৰমানে পাতখিলা যিহেতু অকণমান সৰু হৈ গ'ল মই এতিয়া পেকিংটো কৰিব পৰা নাই সেইকাৰণে মই আৰু 2খন কলপাত দি দিছোঁ প্ৰথমতে মই এইটো এনেকৈ কৰি লৈছোঁ হালধি পাতখনতে ধুনীয়াকৈ সুমুৱাই লৈছোঁ ৰ'বা তাৰপিছতে মই এতিয়া কি কৰিম ইয়াৰ ওপৰত আৰু এখন কলপাত দি দিছোঁ মুঠতে যেনে তেনে পেকিংটো কৰিছোঁ আৰু দেই আপোনাৰ পাতটো পাবলৈ দিগদাৰ গতিকে এনেকৈ যেনে তেনে মই মানে পেকিংটো কৰিবলৈ লৈছোঁ এনেকৈ কৰি দি দিছোঁ আৰু এইফালে এইটো থৈ দিছিলোঁ কাটি ভালকৈ নাজানো তথাপিতো ট্ৰাই কৰিছোঁ হালধি পাতটো জাষ্ট ভিতৰত সোমালে বাকী গোটেই কলপাতেৰে মই ধুনীয়াকৈ যেনে তেনে পেকিংটো বনাই ল'লোঁ আৰু এইফালে মই মানে টাখন গৰম কৰি থৈছিলোঁ তো সেইকাৰণে মই এতিয়া এনেকৈ এই পদ্ধতিতে এনেকৈ দি দিম লাহে লাহে একদম ধুনীয়াকৈ সিজি যাবগৈ আৰু এনেকৈ অলপ সময় থৈ দিম আৰু গেছটো অকণমান কমাই থৈ দিছোঁ এতিয়া এইখিনি হওঁতে মেলিতে অকণমান টাইম লাগিব ইয়াৰ ওপৰত কিবা ভাৰী কিবা এটা দি দিব লাগিব তো ইয়াত এতিয়া কি দিওঁ নৰ্মেলিও হৈ যায়গৈ একো নিদিলেও হৈ যায় লাহে লাহে মই উলটিয়াই দিম মাজে উলটিয়াই দিম আৰু এনেকৈ এই পদ্ধতিত মই এয়া চাওক গেছত দি এনেকৈ টাৱাত দি দিছোঁ তো একদম ফাইনেলটো দেখামচোন বাৰু আপোনালোকক কি হৈ গ'ল যেনে তেনে পেকিংটো কৰিলোঁ আৰু মুঠতে এয়া চাওক আৰু এফালে মাছটো পাতত দিছোঁ আৰু এইফালে মাছেই আজি দিনত মানে ভাত এখেত নাছিলে বহুত কাম কৰিলোঁ ভিডিঅ'টোত দেখি আপোনালোকে গম পাবই সেয়ে মানে থুলমূলকৈ খালোঁ এতিয়া সেইকাৰণে ৰাতি অকণ ভালকৈ বনাবই লাগিব যিহেতু মাছকেইটা অকণমান নিমখ হালধি ঘঁহি দিছোঁ এইটো মানে জোল বনালে খাই ভাল লাগে কিন্তু বহুত কাঁইট হৈ যায় তো সেইকাৰণে এতিয়া ৰাতি জোল খাব মন নাই যোৱা সেইকাৰণে ভাবিছোঁ এইখিনি এতিয়া মই ফ্ৰাই কৰোঁ দিনত যিহেতু অলপ খোৱাটো হেৰি হ'ল আজি তো সেইকাৰণে এয়া মাছ এজনী ফ্ৰাই কৰি দিওঁ উলটিয়াই ধুনীয়াকৈ ৰঙাকৈ ফ্ৰাই কৰি ল'ম এতিয়া মাছখিনি ধুনীয়াকৈ ৰঙাকৈ ফ্ৰাই হৈ গৈছে আৰু অকণমান ফ্ৰাই খাবলৈ হ'লে মূৰমূৰীয়া হ'লে ভাল লাগে টনা কি হৈছে তো সেইকাৰণে মই অকণমান ডিপ ফ্ৰাই কৰিছোঁ আৰু এইফালে চাওক এয়া ধুনীয়াকৈ মই ভাত কেৰেলা এইটো ডিমটো এনেকৈ কৰি গুচাই ল'লোঁ ধুনীয়াকৈ ধুই ল'লোঁ আৰু এতিয়া মই এইটো ফ্ৰাই কৰিম এইফালে এনেকৈ গোলকৈ এনেকৈ আগ পাৰি লৈছোঁ দুইটা চাইডে আগ পাৰি লৈছোঁ যিহেতু কিমাননো চব্জি খাব কেতিয়াবা চব্জি খাই ভাল নালাগে যে সেইকাৰণে মই এইটো চাইড এনেকৈ কটাৰী এনেকৈ আগ পাৰি লৈছোঁ দেখিছে সেইফালেও এনেকৈ আগ পাৰি লৈছোঁ তো এতিয়া মই ৰেডি কৰি লওঁ আৰু এইটো দেখাইছোঁ চাওক প্ৰথমতে এনেকৈ এয়া মই নিমখ হালধি ধুনীয়াকৈ ঘঁহি লৈছোঁ আৰু এতিয়াতো মই গোটাই ফ্ৰাই কৰিম চাবচোন কিমান ধুনীয়া হয় খাবলৈ আলু আৰু ভাতকেৰেলা চব্জি খাই আমনি লাগিছে গতিকে এনেকৈ আজি বনাবলৈ বুলি লৈছোঁ এয়া ৰেডি কৰি থৈছোঁ এতিয়া ফ্ৰাই কৰি দিম এয়া এজনীকৈ ধুনীয়াকৈ মাছকেইজনী ফ্ৰাই হৈ গ'ল এইফালে মোৰ মাছ ৰেডি হৈ গ'ল এইফালে মোৰ মাছ ৰেডি আৰু এতিয়া মই এইখিনি তেলতে মাছৰ পাতত দিয়া ৰেডি হৈ গ'ল আহকচোন খোলোঁ কি হৈছে যেনে তেনে বহুত কষ্ট কৰি মানে কৰিলোঁ দেই এতিয়া মই ভাবিছোঁ সিজি গ'ল বুলি তো চাওঁচোন ভিতৰটো খুলি পিনে গৰম দেখিছেনে পাতটো ধুনীয়াকৈ হেৰি হৈ গৈছে কেনেকুৱা পেকিং দিছোঁ মই ৱাও বৰ ধুনীয়া স্মেল আহিছে দেই এয়া চাওক এতিয়া মই এই বাতিটোত লৈ ল'ম কাঁহৰ বাতি এটা লৈ লৈছোঁ আৰু এইখিনি মই উলিয়াই লওঁ ধুনীয়াকৈ
ইমান ধুনীয়া স্মেল আহিছে এয়া চাওক। আৰু এতিয়া ইয়াত মই অলপ সৰু সৰুকৈ কাটি থৈছিলোঁ পিঁয়াজ দি দিছোঁ। আৰু লগতে মই পূৰা ধনিয়া দি দিছোঁ। আপোনালোকে এনেকৈ খায়নে? যদি খায় নে নাখায় মোক জনাবচোন। বহুত টেষ্টি হয় দেই, মই আৰু বহুত ভাল পাওঁ। আগতে আমাৰ দেউতাই এনেকৈ খুব বনাইছিলে। পাতত দি পিনে সৰু সৰুকৈ ধুনীয়াকৈ লাডু লাডু কৰি দিয়ে। চবৰে এটা এটা লাডু আমি এনেকৈ পাই যাওঁ। অকণমান নিমখ দি দিছোঁ। আৰু এতিয়া এইখিনি মই চামুচেৰে নকৰোঁ, মই হাতেৰে সানিম এতিয়া এইখিনি ধুনীয়াকৈ। এয়া চাওক, ৱাও, আপোনালোকৰ খাওঁ খাওঁ লাগিছে নাই বাৰু? মোৰ সানি থাকোঁতেই খাওঁ খাওঁ লাগিছে, যিহেতু ইমান ধুনীয়া স্মেল আহিছে নহয়। এয়া চাওক, পিটিকা ৰেডি। এটাও হৈ উঠিছেগৈ। এয়া দেখিছে ধুনীয়াকৈ একদম ডিপ ফ্ৰাই হৈ গৈছেগৈ, মুৰুক মুৰুক কৰাকৈ একদম খাবলৈ ভাল হয়। আৰু যিটো ছাইডে অকণমান সিজা নাই বুলি ভাবিছোঁ, সেইফালে আকৌ উলটিয়াই ধুনীয়াকৈ দি দিছোঁ। এয়া আৰু আনফালে মই এইফালে দাইল ৰেডি হৈ গ'ল অলৰেডি। আৰু দাইল উতলি আছে, একেবাৰে তেল মাৰি ধুনীয়াকৈ পাতি দিছোঁ দাইলখিনি। শ্বৰ্টকাট কৰি দিছোঁ, অলপ টাইম লাগিব এইখিনি সিজোতে। এইখিনি হৈ লওক, অলমষ্ট মোৰ খানা ৰেডি হৈ গৈছে। ফাইনেলি মোৰ এয়া দালি মাছৰ পাতত দিয়া আৰু এইফালে মাছ ফ্ৰাই, এয়া এতিয়া ধুনীয়াকৈ মোৰ ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে জনাব। আজিলৈ আহিছোঁ, বাই বাই।